যথেষ্ট কাম করে আছে শেষ হওয়া না আর মানে আসনি বলে তো একো নাই কত কোনে কি পাইছে ঘর পাওয়া নাই আর তার পিছ চাউল কেটা পাইছো একো সুবিধা পাওয়া নাই এপ্লাই করছে আমার ইয়াতে নিদি গুয়াহী মেম্বৰে কৈছে পাবা ঘৰত পাবা আমি অলপমান এনে পিন্ধটো গাঁঠি গৈছিলো সিহঁতে আমাক ঘৰ নিদিয়ে হল দিব লগা খিনি দিছে আৰু এনেই এতিয়া আৰু ৰাস্তা ঘাট বেয়া হৈ আহিল এতিয়া আৰু দিয়া না নাই দে এতিয়া নাজানো আৰু তিনিটা বছৰ সম্পূৰ্ণ কৰিলে অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা চৰকাৰখনে আৰু অসমৰ বিধান অসমৰ মুখ্যমন্ত্ৰীগৰাকী হিচাপে কিমান আচলতে আশ্বস্ত কৰিব পাৰিলে সাধাৰণ জনতাক কিমান আচলতে আশ্বস্ত কৰিব পাৰিছে বিজেপি নেতৃত্বাধীন চৰকাৰখনে আমি এই মুহূৰ্তত যিহেতু ৰিজাৰ্ভ বেংকৰ কাষত থকা যিখন বজাৰ আছে সেই বজাৰত এই মুহূৰ্তত উপস্থিত আছোঁ সাধাৰণ জনতাৰ আমি মন্তব্য এই মুহূৰ্তত ল'বলৈ চেষ্টা কৰিম যিহেতু মই কৈছোঁৱেই যে তিনিটা বছৰ ইতিমধ্যে সম্পূৰ্ণ কৰিছে আৰু সেই তিনিটা বছৰ সম্পূৰ্ণ কৰাৰ আজিৰ এই দিনটোত অসমৰ সাধাৰণ জনতাই আচলতে কি ক'ব বিচাৰিব আমি আচলতে এই মুহূৰ্তত মন্তব্য ল'বলৈ চেষ্টা কৰিম যিহেতু যথেষ্ট লোক আছে অকণমান আপোনাক বিচাৰিছোঁ যিহেতু আজি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰখনে তিনিটা বছৰ সম্পূৰ্ণ কৰিছে এই ক্ষেত্ৰত সাধাৰণ জনতাক আশ্বস্ত কৰিব পাৰিছেনে কি ক'ব বিচাৰিব মানে কে ৰ'ড মই কাম ওম কৰোৱা কেতিয়া মেৰা ই ৰোড মে কাম কিয়া পেলাই বহুত গন্দা থাকিব ইতা গন্দা নাই আফ হে ঠিক আমি মন্তব্য ইতিমধ্যে খোলাইছো যিহেতু সাধাৰণ জনতাই মন্তব্য মহ ল'বলৈ চেষ্টা কৰিছোঁ দাদা অকণমান ওচৰত আপোনাক বিচাৰিম যিহেতু আজি চৰকাৰখনে তিনিটা বছৰ সম্পূৰ্ণ কৰিছে হিমন্ত বিশ্ব শৰ্মা চৰকাৰখনে তিনিটা বছৰ সম্পূৰ্ণ কৰিলে আশ্বস্ত কৰিব পাৰিছেনে কি কি সুবিধা পাইছে চৰকাৰৰ পৰা একো সুবিধা পোৱা নাই ঘৰত অৰুণোদয় আঁচনি বা তেনেধৰণৰ ঘৰ কিবা কিবি পাইছেনে নাই নাই এপ্লাই কৰিছে নে নাই কৰা এপ্লাই কৰিছে আমাৰ নাই এনে খালি ৰেচন কাৰ্ডটো আছে আমি আপোনালোকক মন্তব্য শুনাইছোঁ যিহেতু সাধাৰণ জনতাৰ মন্তব্যই মুদ্ৰাটো ল'বলৈ চেষ্টা কৰিছোঁ বাইদেউ তিনিটা বছৰ সম্পূৰ্ণ কৰিছে চৰকাৰখনে চৰকাৰখনৰ পৰা সুবিধা লাভ কৰিছে নে কিবা ৰেচন কাৰ্ড আছে নে নাই ৰেচন কাৰ্ড আছে অৰুণোদয় কৰিছে নে নাই এতিয়ালৈকে নাই নাই আমি এপ্লাই কৰা নাই ঠিক আছে আমি এয়া মন্তব্য শুনাইছোঁ আপোনালোকক যিহেতু সাধাৰণ জনতাৰ মন্তব্য শুনাইছোঁ যে তেওঁলোকে চৰকাৰখনৰ পৰা কি কি সুবিধা লাভ কৰিছে আমি আপোনালোকক এই মুহূৰ্তত শুনাবলৈ চেষ্টা কৰিছোঁ যিহেতু তিনিটা বছৰ সম্পূৰ্ণ কৰিলে আৰু তিনিটা বছৰ সম্পূৰ্ণ কৰাৰ সময়ত আমি আপোনালোকক সেয়া সাধাৰণ জনতাৰ মন্তব্য এই মুহূৰ্তত শুনাবলৈ চেষ্টা কৰিছোঁ যিহেতু বাইদেউ আপোনাৰ ওচৰলৈ আহিছো যিহেতু চৰকাৰখনে আজি তিনিটা বছৰ সম্পূৰ্ণ কৰিলে বিজেপি নেতৃতাধীন মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা চৰকাৰখনে কিবা সুবিধা লাভ কৰিছে নে নাই ঘৰ একো লাভ কৰা যোগাযোগ কৰিছেনে কাৰোবাৰ লগত কথা পাতিছেনে যে ঘৰ পাবনে বা তেনেধৰণৰ কিবা আপোনালোকক মন্তব্যত শুনাইছোঁ সাধাৰণ জনতাৰ মন্তব্য এনেদৰে আচলতে তেওঁলোকে ব্যৱসায় কৰি প্ৰতিদিনে এনেদৰে আচলতে কষ্ট সাধ্যৰে তেওঁলোকে জীৱন অতিবাহিত কৰিবলগীয়া হৈছে আমি আপোনালোকক সেয়া মন্তব্য এয়া ইয়াৰ পৰা আমি ৰিজাৰ্ভ বেংকৰ কাষৰ এখন বজাৰৰ পৰা শুনাই যাবলৈ চেষ্টা কৰিছোঁ দাদা আপোনাৰ কাষলৈ অকণমান আহিছোঁ যিহেতু আজি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই চৰকাৰীখনে তিনিটা বছৰ সম্পূৰ্ণ কৰিলে চৰকাৰীখনে কিমান আশ্বস্ত কৰিব পাৰিছে সাধাৰণ জনতাক কেনেধৰণৰ সুবিধা লাভ কৰিছে কেনেধৰণে সুবিধা বুলি কৈ কি বুলি ক'ম আৰু এতিয়া চৰকাৰখনেতো আৰু চব সেই মানে আঁচনি আঁচনি বুলি কৈ এইবিলাক হেৰি কৰি আছে ভেক মানা আৰু মানে আঁচনি বুলিটো একো নাই ক'ত কোনে কি পাইছে পাইছে সিহঁতৰো কোনোবা মানে ধৰক বিজেপিৰ যিবিলাক হেৰি আছে সি সেইবিলাকে পাইছে বাকী দুখীয়া চেনে এনেকুৱা পোৱা নাইতো সফল বুলি এনেতো হেৰি আছিলে কিন্তু কথা আজি কি এইবিলাক দুৰ্নীতিৰ কাৰণে আৰু সফল বুলি ক'ব নোৱাৰি চৰকাৰখনে বাৰে বাৰে এটা কথা কৈছে যে দুৰ্নীতি নিৰ্মূল হৈছে কিন্তু আপুনি এজন সাধাৰণ জনতা হিচাপে দুৰ্নীতি নিৰ্মূলৰ প্ৰসংগটোত আপুনি কি ক'ব বিচাৰে নাই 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 নিৰ্মূল হোৱা নাই যদি আপোনাক মই সোধোঁ দহৰ ভিতৰত কিমান নম্বৰ আপুনি দিব বিচাৰিব চৰকাৰক বৰ বেছি তিনিমান দিব পাৰি আৰু নিশ্চয় ধন্যবাদ জ্ঞাপন কৰিছোঁ যিহেতু এয়া পুনৰ যিসকল আচলতে বিক্ৰেতা আছে তেওঁলোকে প্ৰতিদিনে আচলতে বাইদেউ আপোনাৰ ওচৰলৈ আহিছোঁ যে চৰকাৰখনৰ আজি তিনিটা বছৰ সম্পূৰ্ণ হ'ল কিবা আঁচনি আপোনালোকে লাভ কৰিছে নেকি অকণমান ওচৰলৈ আহিলে সুবিধা হ'ব চৰকাৰৰ পৰা কিবা আঁচনি লাভ কৰিছে নাই নাই একো আঁচনি লাভ কৰা অৰুণোদয় বা তেনে ঘৰ চোৱা কিবা সুবিধা লাভ নাই নাই একো পোৱা নাই এতিয়ালৈকে ঘৰো পোৱা নাই অৰুণোদয় আপোনাৰ ঘৰ ক'ত হয়

আছে বহুত ক'বলগীয়া আমাক আঁচনিবিলাক দিব লাগে অৰুণাডয়ে বহুতেই পোৱা নাই আৰু ধৰ আমাৰ গাঁৱৰ ৰাস্তাবিলাকো বহুত ভালেই হোৱা নাই সেইবিলাকো লাগে সেইবিলাক কৰি দিব লাগে এতিয়া সেয়ে মোৰ আহ্বান সেইখিনি কৰি দিব লাগে নিশ্চয় আমি আপোনালোকক মন্তব্য শুনাইছোঁ ইয়াৰ বকুৰ ছয়গাঁৱৰ বাসিন্দা তেওঁ ইতিমধ্যে মন্তব্য কৰিছে যে তেওঁ কি আঁচনি লাভ কৰিছে চৰকাৰখনৰ পৰা তিনিটা বছৰ সম্পূৰ্ণ হোৱাৰ সময়ত বাইদেউ মই আপোনাৰ ওচৰলৈ আহিছোঁ যিহেতু মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা চৰকাৰখনে আজি দহমেৰ দিনটো তিনিটা বছৰ সম্পূৰ্ণ কৰিলে কি কি আঁচনি লাভ কৰিলে এতিয়ালৈকে পোৱা নাই ৰেচন কাৰ্ড পাইছো ঘৰত নাপালো কোনো এটা নাই নাই পোৱা নাই ভাইটি একো পোৱা নাই আপোনাৰ ঘৰ ক'ত হয় আমাৰ চিঙৰা বকোৱা চিঙৰা বকুৰ পৰা সদায় অহা যোৱা কৰে আপুনি ইয়ালে মই কেতিয়াবা অফ কৰি আৰু আজি আহিছো দুদিন মাজে মাজে অফ কৰি আহো মাল ধৰো ই অলপ অলপ খাঙকে আহো দুখে মানুহ আমি একদম আৰু চৰকাৰৰ বিষয় ববিয়া সকলোৰ খতে আপুনি যোগাযোগ এনে ৰেশন কাৰ্ড থান আছে চাৰিজন মানুহ তাৰে একজনক কথা গৈছে তিনি পলাকে চাল পাও আহি কিনে অকল যোগাযোগ কৰিছে না নাই ঘৰৰ কাৰণে অৰুণুদৰ আছলি কাৰণে কথা কৰিছো কৰিছো গোটা কৰিছো এতিয়া লিখে দিয়া নাই পোৱা নাই আমি কি বুলি কয় তেওঁলোকে সিহঁতেও কৈছে পাবা পাবা সেনেকে কয় মেম্বৰে কৈছে পাবা ঘৰটো পাবা আমিও অলপমান এনেই পিনটো গাঁঠি দিছিলোঁ সিহঁতে আমাক ঘৰ নিদেখল চবে পাইছে আপোনালোকে গাঁঠি থোৱাৰ কাৰণে ঘৰ নিদিওঁ বুলি কয় নিদিলে আমাক আমাক ঘৰটো নিদিলে আমি দুখীয়া একদম সদায় আমি এনেকুৱা বিজনেছ কৰিয়ে খাওঁ অলপ অলপ সেনেকুৱা ভাইটি ধন্যবাদ জ্ঞাপন কৰিছোঁ আপোনালোকক আমি মন্তব্য শুনাইছোঁ যিহেতু আজি মই কৈছোঁৱে যে চৰকাৰখনে বিজেপি নেতৃত্বাধীন অৰ্থাৎ হিমন্ত বিশ্ব শৰ্মা নেতৃত্বাধীন চৰকাৰখনে আজি আচলতে তিনিটা বছৰ সম্পূৰ্ণ কৰিলে আৰু তিনিটা বছৰ সম্পূৰ্ণ কৰাৰ সময়তে আচলতে আমি আপোনালোকক মন্তব্য শুনাবলৈ চেষ্টা কৰিছোঁ সাধাৰণ জনতাৰ মন্তব্য শুনাইছোঁ দাদা মই আপোনাৰ ওচৰলৈ আহিছোঁ যে তিনিটা বছৰ বিজেপি নেতৃত্বাধীন চৰকাৰখনে সম্পূৰ্ণ কৰিলে আজিৰ দিনটোত চৰকাৰখনক লৈ আপুনি কিমান সফল বুলি ভাবে চৰকাৰখনৰ লগত একচুৱেলি সফল আমি বহুতে সফল অঁ চৰকাৰখনেতো যথেষ্ট কাম কৰি আছে এইটো একচুৱেলি ভাল লাগিছে যেনেকুৱা মানুহৰ মানে উন্নতি হৈছে দিয়কচোন কিছুমান ক্ষেত্ৰত কিছুমান বস্তু বাঢ়ি দামো বাঢ়িছেতো হয় কিন্তু সেইটোতো আৰু অকল অকল ইয়াত নহয় গোটেই মানে পৃথিৱীতে হৈ আছে এইটো অঁ গতিকে এইটো চৰকাৰখনে আগন্তুক পাঁচ বছৰ যদি এইটো মোদী চৰকাৰ জিতে ৰাইজে নিশ্চয় দেখি পাব সুবিধা লাভ কৰিব নিশ্চয় আৰু এটা কথা যদি মই সুধোঁ যে আঁচনিৰ ক্ষেত্ৰত হিতাধিকাৰী প্ৰস্তুত কৰিছে বিজেপি চৰকাৰখনে হিতাধিকাৰীৰ লিষ্টত আপুনি পৰিছেনে নাই হিতাধিকাৰীৰ লিষ্টতটো মই পৰিছিলোঁ কিন্তু অলৰেডি মোৰ ফেমিলিৰ নামটো অলপ কটা গৈছে কিন্তু কোৱা নাই কিন্তু সেইটোৱে আৰু যিজনে ছাৰ্ভে কৰিব আহিছিলে এক্সোৱেলি সিহঁতে প্ৰপাৰ ডকুমেণ্টটো জমা দিয়া নাই খালী এড্ৰেছ খালী ফোন কৰি কিনে হেৰি কৰিছিলে তথাপিতো মই সেইটো হেৰি কৰা নাই কিন্তু অঁ অঁ ৰেচন কাৰ্ড আছে ৰেচন কাৰ্ড আছে ৰেচন কাৰ্ড অৰ্জুনোদয় পোৱা নাই বা ঘৰ চৰ পাইছে নেকি নাই ঘৰো পোৱা নাই ঘৰো পোৱা নাই মই যদি সোধোঁ যে চৰকাৰখনৰ দহ নম্বৰৰ ভিতৰত আপুনি চৰকাৰখনক কেই নম্বৰ দিব বিচাৰিব মই যদি আপোনাক বৰ্তমান চৰকাৰখনৰ দহ নম্বৰৰ ভিতৰতো আঠ নম্বৰ দিব বিচাৰোঁ মই আঠ নম্বৰ যিহেতু এয়া সাধাৰণ জনতা আৰু সাধাৰণ জনতাৰ মন্তব্য মই এই মুহূৰ্তত শুনাইছোঁ যিহেতু তেওঁলোকে চৰকাৰখনক লৈ আচলতে কিমান সুখী বা চৰকাৰখনক লৈ আচলতে কিমান চৰকাৰখনে কিমান আশ্বস্ত কৰিব পাৰিছে সাধাৰণ জনতাক সেয়া আমি আপোনালোকক এই মুহূৰ্তত মন্তব্য শুনাইছোঁ যিহেতু মই কৈছোৱে যে বিজেপি নেতৃত্বাধীন আচলতে যিখন চৰকাৰ আছে বিজেপি নেতৃত্বাধীন যিখন অসম চৰকাৰ আছে সেই অসম চৰকাৰখন আচলতে কিমান সুখী বা কিমান আচলতে সাধাৰণ জনতাক আশ্বস্ত কৰিব পাৰিছে আমি আচলতে এই মুহূৰ্তত সেয়া মন্তব্য এই মুহূৰ্তত শুনাই যাবলৈ চেষ্টা কৰিছোঁ যিহেতু আজি তিনিটা বছৰ সম্পূৰ্ণ কৰিছে দহ মেৰ দিনটোতে আচলতে চৰকাৰ গঠন হৈছিল মুখ্যমন্ত্ৰী হিমন্ত হিমন্ত বিশ্ব শৰ্মাৰ আৰু সেই হিমন্ত বিশ্ব শৰ্মা চৰকাৰখনে সাধাৰণ জনতাক কেনেদৰে আশ্বস্ত কৰিব পাৰিলে আমি আপোনালোকৰ এয়া মন্তব্য এই মুহূৰ্তত শুনাই গৈছোঁ